नमस्कार, एक मुहूर्त आहिपरिसे मिडल अहम यूट्यूब चैनल दर्शकसकलर बाबे केबाटाव गुरुत्वपूर्ण खबर आरो दर्शकसकल आजि प्रथमते जनाम जे राज्यत थका कुन सकल व्यक्तिये अरुणोदय आसनित 3000 कय टका पाबो तार पछत जनाम जे आपनलगे अरुणोदय आसनित नतुन कय केने कय आवेदन करबो पारिबो आरो आवेदन करते कि नथिपत्र दरकार हबो तार लगते कोट नि फर्म जमा दिबो लागिबो आरो दर्शकसकल पासर खबरटुते जनाम जे जदि हे घरत आपनर रेशन कार्ड आसे तने होले आपुनी परिबो पारे बिपदत দর্শকসকল আপনাদের কি করব লাগিব এই সম্পূর্ণ সবিশেষখিনি এই ভিডিওটোর জৰিয়তে জানিব পাৰিব গটিকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই থাকিব আৰু যদিহে আপোনালোক নতুন দৰ্শক তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅসমূহ নিতো পাই থাকিবলৈ দৰ্শকসকল আজিৰ প্ৰথম খবৰটো হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ অৰুণোদয় আসনিত নতুনকৈ কেনেকৈ আবেদন কৰিব পাৰিব ৰাজ্য চৰকাৰে জনায়েছে ইয়াত যে আপোনালোকে নিশ্চয় স্ক্রিনত দেখা পাইছে অৰুণোদয় আসনিত ধন লাভৰ বাবে নতুনকৈ আবেদন কৰিব পাৰিব আৰু আবেদন কৰোতে নথিপত্ৰৰ প্ৰয়োজন হ'ব আৰু যিজন ব্যক্তিয়ে আবেদন কৰিব তেওঁ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব তাৰ পাছত কোৱা হৈছে যে ৰাজ্যৰ দৰিদ্ৰ পৰিয়ালে আবেদন কৰিব পাৰিব আৰু প্ৰতি মাহে 830 টকাকৈ লাভ কৰিব আৰু আবেদনকাৰীজনৰ বছৰি আয় 2 লাখতকৈ কম হ'ব লাগিব আৰু যিজনে আবেদন কৰিব এই ব্যক্তিৰ নামত বেংক একাউণ্ট থকাটো বাধ্যতামূলক বুলি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনায় তাৰ লগতে স্বামীহীন বিবাহ বিচ্ছেদিত আৰু অবিবাহিত মহিলাসকলক অগ্ৰাধিকাৰ দিয়া হ'ব লগতে দিব্যাংগ সদস্য থকা পৰিয়ালেও লাভ কৰিব এই সুবিধা আবেদনৰ বাবে আধাৰ কাৰ্ড পান কাৰ্ড আৰু ভোটাৰ কাৰ্ড থকাটো বাধ্যতামূলক আৰু দৰ্শকসকল আপোনালোকে আবেদন কৰিলে আপোনাৰ অঞ্চলৰ গাঁও পঞ্চায়তত নি ফৰ্ম জমা দিব লাগিব আৰু অৰুণোদয় আঁচনিৰ ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে সেই সন্দৰ্ভত ভিডিঅ' দিয়া আছে ডেছক্ৰিপশ্যনত চালে বুজিব পাৰিব দৰ্শকসকল আজিৰ পাছৰ খবৰটো হৈছে এটা বিগ ব্ৰেকিং নিউজ 30 জুলাইৰ ভিতৰতে ঘূৰাই দিব লাগিব ৰেচন কাৰ্ড নহ'লে ফটোসহ বাতৰি কাকতত প্ৰকাশ পাব বুলি যোগান মন্ত্ৰীয়ে আজি কিছু সময় আগতে সাংবাদিকৰ আগত মন্তব্য কৰিলে ভুৱা হিতাধিকাৰীৰ ৰেচন কাৰ্ড ঘূৰাই দিবলৈ শেষ সকিয়নি আৰু 2 এদিনৰ ভিতৰতে জিলাই জিলাই পঞ্চায়তে পঞ্চায়তে পুনৰীক্ষণ হ'ব বুলি ক'লে যিসকল চৰকাৰী চাকৰিয়াল আৰু বাৰ্ষিক আয় 1 লাখতকৈ বেছি সেইসকল ব্যক্তিয়ে নিজৰ সুলভ মূল্যৰ দোকানত নি জমা দিব লাগিব আৰু নহ'লে বিপদত পৰিব বুলি কলে আৰু 30 জুলাইৰ ভিতৰতে জমা দিব লাগিব বুলিও তেওঁ জনায় গতিকে আপোনালোকে নিশ্চয় এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিছে বুলি আশা কৰিলোঁ আৰু দৰ্শকসকল আপোনালোক কোনখন জিলাৰ হয় কমেণ্টত মতামত জনাবলৈ নাপাহৰিব